হৈছে হাজবেন্ডৰ আমাৰ হপা দিয়া আৰু ইয়া হৈ দিবক ছা ইয়া খুলি দিও আসসালামু আলাইকুম, নমস্কাৰ, ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল আছে, সুস্থ আছে। তো আজি এটা নতুন ভিডিঅ' এটা আপোনালোকৰ ওচৰত আহি গ'লোঁ আৰু আপোনালোকে বহুতে মোক এটাই কুৱেশ্যন কৰিছে যে বা আপোনাৰ জুৱেলাৰী কালেকশ্যন দেখাওক, মানে গোল্ডৰ বিয়াৰ এইবোৰ আপুনি কি কি লৈছে, কি কি নাই, দুয়োখন ঘৰৰ পৰা আপোনাক কি কি দিছে, সকলোবোৰ বস্তু আপুনি শ্বেয়াৰ কৰক। বহুত কমেণ্ট আহিছে, বহুত কমেণ্ট আহিছে, এনেকুৱাতো বহুতৰ বহুত কুৱেশ্যন আছে। তো ফাৰ্ষ্টত ভাবিলোঁ এইটোকে মই আনচাৰ দিয়া যাওক বুলি। কি কয়, বেছি দেৰি নকৰোঁ, আৰম্ভ কৰোঁ ভিডিঅ'টো, একেবাৰে শেষলৈকে চাই যাব মোৰ গোল্ডৰ কালেকশ্যন। তো এতিয়া পটাপট ৰেডি হৈ লওঁ, তাৰপাছত উলিয়াই আপোনালোকক দেখ এয়াই মোৰ সম্পত্তি যিটো মই আপোনালোকক এতিয়া দেখুৱাম। তো এতিয়া মই চেটিং হৈ ভালদৰে বহি লওঁ, তাৰপাছত আপোনালোকক ভালদৰে দেখুৱাই আছোঁ। এয়া ইয়াতে মই গোটেইবোৰ লৈ আহিলোঁ, এতিয়া এটা এটা আপোনালোকক দেখুৱাই আছোঁ। ৰ'ব, প্ৰথমতে সৰুৰ পৰাই আৰম্ভ কৰোঁ। এয়া হৈছে হাজবেণ্ডৰ আমাৰ ঘপা দিয়া, এয়া বুজা গৈছে নাই বাৰু, এয়া এয়া আৰু এয়া এইটো মোৰ, এইটো হাজবেণ্ডৰ ঘৰৰ পৰা মোক দিয়া, এয়া আৰু এয়া এটা, এইটো মোক হাজবেণ্ডৰ ঘৰৰ পৰাই দিয়া, যিহেতু মই এইটো ৰেগুলাৰ ইউজ কৰোঁ। আৰু এয়া এটা, এইটো হাজবেণ্ডৰ হয় আমাৰ ঘৰৰ পৰা দিয়া, এনেকৈ কৰা, এনেকৈ কৰি সৰু সৰু কাম কৰা আছে, ভালদৰে দেখা গৈছে না নাই। আৰু নেক্সটটো হ'ল, এতিয়া এইটো বক্সত আছে এয়া ফুলি চেইন আৰু খাৰু। ফুলিযোৰৰ ডিজাইন দেখাইছোঁ, এইটো হাজবেণ্ডৰ ঘৰৰ হয়, আৰু দেখুৱাই আছোঁ ৰ'ব। আও এয়া ফুলিযোৰ, এইযোৰ ফুলি আৰু এয়া খাৰু। আগত হাজবেণ্ডৰ ঘৰ দেখাই দিছে, তাৰপিছত মোৰ ঘৰ দেখাম। আৰু এয়া হৈছে ৰেগুলাৰ ইউজ কৰিবৰ কাৰণে চেইন, যিটো ৰেগুলাৰ ইউজ কৰিবৰ কাৰণে চেইন এইটো। তাৰপাছত এয়া নেকলেচ, লগাই দেখাইছোঁ একেবাৰে। এয়া এয়া ডিজাইনটো চাই পাইছে, খুব ধুনীয়া এটা ডিজাইন। এয়া আৰু এয়া
গোটেই কিপাত হাজবেন্ডৰ ঘৰৰ খাৰু মিলাই দিছোঁ এয়া একেবাৰে শকত তাৰপাছত অকণ পাতল তাৰপাছত একেবাৰে পাতল এয়া আৰু হাজবেণ্ডৰ ঘৰৰ নাকফুলি যিটো মই এতিয়া বৰ্তমান পিন্ধি আছোঁ এয়া আছে এতিয়া আমাৰ ঘৰ দেখাম প্ৰথমতে ফুলিযোৰকে দেখাওঁ এয়া আমাৰ ঘৰৰ ফুলিযোৰ যিযোৰ মই ৰিচেপশ্যনত আৰু মোৰ নিকাহত দিওঁ তাৰপিছতে এওঁলোকৰ ঘৰৰে বস্তু পিন্ধা হয় তো এয়া ডিজাইনটো এবাৰ দেখুৱাই আছোঁ আপোনালোকক তোমাক কোনটো ভাল লাগে তোমালোকৰ যোৰ নে আমাৰ যোৰ এইযোৰ আমাৰ ঘৰৰ ফুলিযোৰ আৰু আমাৰ ঘৰৰ চেণ্ডেল মই পিন্ধি আছোঁ আৰু নাকফুলিযোৰ মোৰ নাকফুলিযোৰ মই যিযোৰ ঘৰত পিন্ধি আছিলোঁ সেইযোৰকে ইয়াত থোৱা আছে যিটো নুখোলোঁ আৰু আৰু খাৰু পিন্ধি আছোঁ ইয়াত থাকিলে মই আমাৰ ঘৰৰ ইউজ কৰোঁ আমাৰ ঘৰত গ'লে এওঁলোকৰ ঘৰৰ ইউজ কৰোঁ হাজবেণ্ডৰ কাম দেই এইটোবাৰ ইমান জোৰকৈ মাৰি থৈ গ'ল তো এতিয়া এয়াই মোৰ গোটেই জুৱেলাৰী কালেকশ্যন এওঁলোকৰ ঘৰৰ পৰা দিয়া আমাৰ ঘৰৰ পৰা দিয়া গোটেইবোৰ আপোনালোকক দেখুৱাই দিলোঁ এয়া পিন্ধিও দেখাইছোঁ এইযোৰ খুলি দিওঁ চেণ্ডেলটো পিন্ধি দেখালোঁৱে নেকলেছডাল নেকলেছডালো দেখালোঁৱে এওঁলোকৰ ঘৰৰ ফুলিযোৰ এয়া আৰু এটা কাণত এখন কাণত পিন্ধোঁ আমাৰ যোৰ এখন কাণত পিন্ধোঁ হাজবেণ্ডৰ ঘৰৰ যোৰ এয়া খুলিবলৈ বহুত প্ৰব্লেম হৈ যায় তো এয়া দুইযোৰে পিন্ধিলোঁ কেনেকুৱা লাগিছে জনাবলৈ একেবাৰে নাপাহৰিব যিহেতু বহুতৰ কুৱেশ্যন আহিছিলে দেখাব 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 তো বহুতখিনি কুৱেশ্যন আহিছে সেইখিনিও মই আপোনালোকক শ্বেয়াৰ কৰিম আপোনালোকৰ লগত তো এতিয়া এইখিনি আমাৰ হৈ গ'ল কৰা ভাবিছোঁ যদি ভিডিঅ'টো আপোনালোকক ভাল লাগিছে যিহেতু বহুতৰ বহুতে কৈছে ন বা আপুনি শ্বেয়াৰ কৰিব মোৰো বিয়া লাগিছে বা আমাৰো বিয়া ঠিক হৈ আছে আমিও কিবা এটা সুবিধা হ'ব মানে সুবিধা পাম এনেকুৱা বনাবলৈ সেনেকুৱা বনাবলৈ কেনেকুৱা সুবিধা হ'ব তো সেই বুলিয়ে মই এই ভিডিঅ'টো বনালোঁ একমাত্ৰ আপোনালোকৰ কাৰণে যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব আৰু যিসকল নতুন চাইছে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব একমাত্ৰ আপোনালোকৰ কাৰণে মই ইমান ব্যস্ততাৰ মাজতো ভিডিঅ' দি দি গৈ আছোঁ আৰু ইমান মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ এনেকৈ সদায় মৰম দি দি গৈ থাকিব তো এতিয়া আৰু এটা কথা ইনষ্টাগ্ৰামত যোনে যোনে মোক ফ'ল' কৰে তাত গৈ মোক ফ'ল' কৰি দিব ইয়াতেই ক'ৰবাত মই আইডিটো দি দিছোঁ তো আজিলৈ বাই বাই নেক্সট ষ্টেজত আকৌ লগ পাই আছোঁ